ষাঠি পঁয়ষষ্ঠি বছৰ বয়সত পুৰুষ বা মহিলাৰ মগজুৰ কৰ্মক্ষমতা নোহোৱা হয়। এই বয়সত এনে হোৱাটো স্বাভাৱিক। এই বয়সত পুৰণা কথাবোৰ মনত থাকিলেও নতুন কথা সোনকালে পাহৰি যায়। এই ক্ষেত্ৰত নাতি নাতিনীবোৰ বিৰক্ত হ'ব নালাগে আৰু তেওঁলোকক বেয়া ব্যৱহাৰ কৰিব নালাগে। ই বৃদ্ধ বা বৃদ্ধাৰ মনত বহুত কষ্ট দিয়ে। তাৰ বাহিৰেও ই নাতি নাতিনীবোৰক অপকাৰ কৰে। গতিকে 40-50 বয়সৰ পৰাই এই ব্যৱস্থা কৰিব লাগে যাতে বৃদ্ধ অৱস্থাত সুখে শান্তিৰে থাকিব পাৰে। যেতিয়ালৈকে টকা পইচা থাকিব তেতিয়ালৈকে মানুহে সমীহ কৰিব, গতিকে তাৰ ব্যৱস্থা আগতেই কৰিব লাগে আৰু সম্পৰ্কীয় মানুহবোৰো এই ক্ষেত্ৰত সাৱধান হোৱাটো উচিত। হেৰা হেৰা, উঠা উঠা হে, ইমান নুশুই থাকেনে? মানুহজনীৰ যে কি হ'ল নহয়, দিনটো শুয়েই থাকে আৰু ৰাতিটো সাৰে থাকে। চে, কিয় যে মাৰি নিনিয়ে ভগৱানে, জীয়াই থকাৰ কোনো ইচ্ছাই নাই, এনেকৈনো জীয়াই থাকেনে? অ ককা, ককা, ব্ৰেকফাষ্ট দিছোঁ, ডাইনিঙত খাবনে ইয়ালৈকে লৈ আহিম? মই তাতেই খাম, যা যাওক। কৃষ্ণ প্ৰভু, ৱাইটা উঠক উঠক উঠক, ব্ৰেকফাষ্ট দিছোঁ, দিনৰ দিনটো শুই থাকিব আৰু ৰাতি হ'লে উৎপাত। চে, কি কৰোঁ এতিয়া? ঐ বুঢ়ী, উঠ, নুঠিলে পানী ঢালি দিম বাপেকে, বাৰে বাৰে মই ব্ৰেকফাষ্ট বনাই থাকিব নোৱাৰোঁ নহয়। ব্ৰেকফাষ্ট দিছোঁ টেবুলত, যাওক। বুঢ়া বুঢ়ীহাল নমৰা হ'ল নহয়, একমাত্ৰ টকাৰ কাৰণেহে এইবোৰ কৰি আছো, নহ'লে বুঢ়া বুঢ়ীক লাঠ মাৰি কেতিয়াবাই ফুটফুট। আমলেট দিছে, মোক এটাই দিছে, নাখাম যা। আরে বেছিকে খালে তোমাৰেই অপকাৰ হ'ব, নাখাবা প্লিজ। রমনি, আর রমনি কি এটাই দিছ আৰু ৰে, নাখাও মই। বাইদেউ মানা কৰিছে, কাপোৰ আকৌ লেতেৰা হ'ব। ঐ, এখন মোৰ ঘৰ, সব মোৰ কথা মতে হ'ব, বুজিছ? কোন বাইদেউ? আরে মমতা, প্লিজ মনে মনে থাকা, প্লিজ। কিয় থাকে মনে মনে? নাথাকো। কি অশান্তি নহয়, তোমার যি মন যায় তাকেই করা, মই রুমলৈ যাও, খোৱাৰ সময়খনতো শান্তি নিদিয়ে। কৃষ্ণ কৃষ্ণ। এ বুড়ি, খাবলৈ দিয়া কাৰণে চল পাইছ, নুখুৱাই নুখুৱাই মাৰিম বাপেকে। কি হৈছে, কি হৈছে? তাতো যিহে অশান্তি কৰিব, দুদিনতে আহি ঘৰত থৈ যাবহি। কি যে কৰো, মানুহৰ ইমান বুঢ়া কাললৈ কেলে জীয়াই থাকে হয়নে? আমিও বুঢ়া হলে এনেকুৱাই হৈ যাম নেকি? দেউতাৰতো এইবোৰ প্ৰব্লেম নাই, বেমাৰ মানে বি, তাত বাহিৰতো এইবোৰ বলিয়ালিবোৰ নাই, মাহে একেবাৰে জ্বলাই খাইছে। কি মানুহজনী, কি হৈ গ'ল, কিমান মৰমীয়াল আছিল, মোৰ আৰু মণিৰ কিমান যে যত্ন লৈছিলে, কিন্তু আজি অলপ দিনৰ পৰা এইবোৰ কি কৰিবলৈ ধৰিছে। হেৰা, আমি বিয়াৰ পিছৰ পৰা বেলেগকে থকা হ'লে ভাল আছিলে নেকি? হেৰা, এই বয়সত দেউতাক এনেকৈ পেলাই থ'ব নোৱাৰো নহয়, মানুহে কি ক'ব, বংশ পৰিয়ালে কি ক'ব? তাকেহে, এই মুনিয়ে অলপ দিন নি ৰখা হ'লে, ভাগ্য ভাল ছোৱালীজনী হোষ্টেলত, নহ'লে তাইৰো সেই একে অশান্তি হ'লহেঁতেন। ঠিকেই, কিন্তু উপায় নাই বুইছা, জীয়াই থকা দিনকেইটা সহ্য কৰিবই লাগিব।
কুনাল। অঁ দেউতা, আপুনি উঠি আহিল যে। ৰুমটোত আৰু কিমাননো অকলে অকলে সোমাই থাকিম, তোৰ লগত এটা কথা পাতিম বুলি আহিছিলোঁ। শুনক দেউতা, মোৰ অফিচলৈ দেৰি হৈছে, আপোনাৰ যি ক'ব লগা আছে বোৱাৰীক ক'ব। মোৰ দুটা কথা শুনাল, তোৰ সময় নাইনে? কথা সেইটো নহয় দেউতা, মোৰ অফিচটো আপোনাৰ কথাতকৈ বেছি ইম্পৰ্টেণ্ট, বুজিছেনে? মোৰ পিষ্টলটো বেয়া গ'ল, লগাই দিয়া না। এ, বৰ বেয়া সময়ত ক'লা নহয়, মোৰ অফিচলৈ দেৰি হৈছে, মাক কোৱা গৈ যোৱা। মায়ে বৰ নাজানে দেউতা, তুমি লগাই দিয়া না। চাওঁ চাওঁ চাওঁ, এয়া হৈ গ'ল, চোৱা। দেউতা তুমি বৰ ভাল দেই। ৰবা বোৱাৰী, ৰবা, ৰুমটোত আৰু মই অকলে কিমান সোমাই থাকিম? দেউতা আপুনি বুঢ়া মানুহ, মা আৰু আপুনি এটা ৰুমতে থাকিব লাগিব, ডেকা কালত বহুত ফুৰিলে ফুৰিলে। কুনালক কথা এটা কম বুলি ভাবিছিলোঁ, তাৰ বোলে শুনাৰ সময়েই নাই, তোমাক ক'বলৈ কৈছে। কওক, মই ওলাই যাওঁ, কাম আছে। তেনেহ'লে লিখিয়ে দিওঁ, সময় পালে পঢ়ি চাবা, পিছে আমাৰ হাত কঁপে নহয়, তুমি বুজি নাপাবা। ঠাট্টা কৰিব নালাগে দেউতা, কওক। মই আৰু মমতা গাঁৱৰ ঘৰলৈকে যাওঁগৈ নেকি? কি, এটা বন কৰা ল'ৰা হ'লেই হ'ল, বাকীবোৰ আমি ব্যৱস্থা কৰি ল'ম। দেউতা ইয়াত কি বেয়া পাইছে? বেয়া পোৱাৰ ভাল পোৱাৰ কথা নাই, কথা হৈছে মমতাই তোমালোকক বৰ অশান্তি দিছে, ময়ো কোঠাত সোমাই সোমাই পাগল হৈ গৈছো, গতিকে পুৰণা ঘৰখনলৈকে যাওঁগৈ, তাতেই কিবাকে থাকিম আৰু, মৰিলে যাবা শ্ৰাদ্ধ কৰিবলৈ। আপোনালোকক তাৰ পৰা আনি ইয়াত ৰাখিলো, ইমান কামৰ মাজতো চোৱা চিতা কৰিলো, তথাপিও মন নভৰে নহয়। এওঁ কম বাৰু কি কৰে কৰিব। খোৱা বোৱা আৰু দৰৱ এটা দি কোঠাত বন্ধ কৰি থলে চোৱা চিতা কৰে নুবোলে, বুঢ়া কালত মৰম আৰু শুশ্ৰূষা লাগে, অকণমান সহানুভূতি, অকণমান শ্ৰদ্ধা, কেতিয়া যে বুজিবা তোমালোকে। মই ভাত খাম। পাগলেই হ'ল নেকি বুঢ়ীজনী? লৈ যা, লৈ যা, ধৰি লৈ যা, আৰু শুন, ৰুমৰ দৰ্জাখন বন্ধ কৰি থবি। ৰবা ৰমণী, ৰবা, টনা হাজোৰাখন নকৰিবাচোন। মমতা, মমতা, কোৱা কি লাগে তোমাক, মই দিম নহয়, আহা ৰুমত আছে, আহা। দিবতো, দিম দিম, আহা আহা আহা। ক'ৰবাত থৈ আহিব পৰা হলে উত্তৰ থব নোৱাৰো, মুঠতে এই জ্বালা খাবই লাগিব। এই বুঢ়া বুঢ়ীবোৰক ৰাখিবলৈ আমাৰ দেশত ঘৰ লাগে, এনজিঅ'বোৰে যে কি কৰি থাকে নহয়, এইবোৰৰ দায়িত্ব ল'ব লাগে, টকা আমি দিম নহয়। তাকেই, আজিকালি বুঢ়াটোৰ বৰ উৎপাত হৈছে,
কি যে কৰ নহয় মোৰ মানে মাথাই কাম নকৰা হৈছে। ও বাইদেউ বাইদেউ ক আইতা দেখোন নাই নাই মানে নাই মানে ৰুমতো নাই বিছনাতো নাই বাথৰুমত নাই নাই বাথৰুমতো নাই মোৰ আগতে দেউতা বাথৰুমত সোমাইছে চাচোন চা বাহিৰত ওলাই গ'ল নেকি চাচোন দুৱাৰ এতিয়াতো বন্ধ আছে এতিয়াতো বন্ধ আছে মানে পুৱা খোলা আছিল পুৱা দৰ্জাখন খোলা আছিল নহয় মানে বন্ধ কৰা নাছিল মই ভাবিলোঁ ছাৰ মৰ্ণিং ৱাকত গৈ বন্ধই নকৰিলে নেকি এতিয়াতো ঠাণ্ডা পৰিছে বুলিয়ে যে মৰ্ণিং ৱাকত নগ'লেই তেনেহ'লে বুঢ়ী চাগে ওলাই গ'ল বুঢ়ী চাচোন যা সেইফালে চাগৈচোন যা ঠিক আছে মই গৈ আছোঁ ৰ'ব শুনিছানে কি হব এতিয়া কলৈ গ'ল মানুহজনী ৰবচোন দেউতা ইমান অধৈৰ্য নহব আছে চাগে ক'ৰবাত ৰমণী গৈছে নহয় ৰমণী ক'তবা গ'ল ৰমণীয়ে বিচাৰি পাব যে মই পুলিচৰ ওচৰলৈ যাম নোকোৱা নিমিলা কৈনো এনেকৈ ওলাই যাব লাগেনে গাঁৱৰ ঘৰলৈ জনাইতো ঠিক কৈছা ফোন এটা কৰচোন যিজনী মানুহে নিজৰ নামটোকে পাহৰি গৈছে সেইজনী মানুহে আকৌ গাঁৱৰ ঘৰলৈ যাব লাজটো বিচাৰি পালেই বহুত ৰবচোন দেউতা ইমান হুলস্থুল নকৰিব আমি কিবা এটা কৰিম নহয় মই বাৰু সম্পৰ্কীয় মানুহৰ ঘৰটো খবৰ কৰোঁ নহ'লে পুলিচত দিব লাগিব অঁ ঠিক কৈছা টিভি আৰু পেপাৰতো দিব লাগিব ঘপকে এইবোৰত দিব নোৱাৰি উভতি আহিবতো পাৰে কি হ'ব এতিয়া ক'ত বা আছে কি বা খাইছে যাবলৈ কিহে পাইছিল ইমান মৰম কৰি ৰাখিছোঁ তথাপিও পলাইছে তেওঁ নিজে গম পাই যোৱা নাই নহয় কোনে নিবই বুঢ়ীজনীক কোনেও কিডনেপো নকৰে নিজেই গৈছে নিজেতো মৰিছে লগতে আমাকো মাৰিছে তহঁতে নুবুজ মই সেইটো কোৱা নাই অ মানুহজনীৰ মগজটোৱে বেয়া হৈ গৈছে সেইকাৰণেহে কৈছে মগজ বেয়া হ'লে এনেকৈ খাব ঘূৰিব নোৱাৰে একো মগজ বেয়া হোৱা নাই নিজে ইচ্ছা কৰি গৈছে তহঁতে বিশ্বাস নকৰিলে মই আৰু কি কৰিম ক বাৰু মই থানাৰ পৰা এনেই মনচনবোৰ বেয়া মাৰ একো এটা খবৰেই পোৱা নাই ৰমণীয়ে আজি এসপ্তাহ ধৰি গৰু বিচৰাৰ দৰে বিচাৰিছে পুলিচেও বিচাৰিছে নাই একো এটা খবৰেই নাই আৰু তাতে আপুনি এনেকুৱা ভাও ধৰিছে কিয় ভাও ধৰিছোঁ কি ভাও ধৰিলোনো মই মাৰ হেৰাল বিচাৰি পোৱা নাই মোৰ মন বেয়া লাগি আছে খাবলৈ মন যোৱা নাই মোৰ মই মই নাখাওঁ আপুনি বুঢ়া হৈছে মানে নুবুজা হৈ গৈছে এনেকৈ নাখাই নবৈ থাকিলে পিছত বেমাৰ হ'লে কোনে চাব আমাৰ দুইটাৰে চাকৰি ৰমণী আৰু কিমান কৰিব মোক চাব নালাগে মাৰে ক'ত মৰিল ঠিক নাই মোকো মাৰি পেলা কাম শেষ কি মাক আমি মাৰিলোঁ তহঁতৰ অত্যাচাৰত মানুহজনী ঘৰ এৰি গুচি গ'ল আপুনি মুঠতে আমি ইমান কৰাৰ পিছতো আমাৰ বদনাম কৰিবলৈ নেৰিলে বাপেকে সদায় ল'ৰাৰ ভালটোহে দেখে কিন্তু আপুনি সদায় আমাৰ বেয়াটোহে দেখে কি যে মানুহ নহয় আমাৰ বদনাম কৰিবলৈ আপোনাৰ অলপো বেয়া নালাগিল নে ক'ত বা আছে কি বা কৰিছে খাইছে নে নাই মৰিলেই নেকি যি মন যায় কৰি থাকক এনেকৈ হ'লে চাকৰ এটা দি গাঁৱৰ ঘৰলৈকে পঠিয়াই দিম তাতে যি কৰে কৰি থাকিব ক'ৰবাত মৰিল বুজিছে মৰিল বুলি আমি গমেই পোৱা নাই তাকেহে ক'ৰবাত ডেড বডি এটা পোৱা হ'লেও কি যে ঝামেলা কি যে কৰোঁ নহয় আৰু এইফালে দেউতাৰ অত্যাচাৰ এতিয়া কিবা কিবি বোলে খাইছে ভোকত থাকিলে খাব বুজিছা কেইদিন ভাও ধৰিব হেল্ল' হয় মই কুণাল হাজৰিকাই কৈছোঁ হয় অঁ মোৰ মা হয় কি হয় হয় অঁ এড্ৰেছটো কওকচোন অঁ গম পাইছোঁ ঠিক আছে মই গৈ আছোঁ হ'ব
হেৰা মাক বলে পোৱা গৈছে পুলিচ নেকি ডেড বডি পালে নেকি নহয় হে মানুহজনী পাইছে পুলিচ নহয় অন্য কোনোবা মানুহে মিছেছ আহমেদ নে কি বুলি ক'লে যোৱা যোৱা লৈ আহা উহ ৰক্ষা পালো যে বিচাৰে পিছে পালেনো কি হ'ব আকৌ অশান্তি হয় মই এগৰাকী ডক্টৰ ৰাতিপুৱা মই নাৰ্ছিং হোমলৈ যাওঁতে এখেত মোৰ গাড়ীৰ আগত পৰিলে আৰু মই তেখেতক তুলি নাৰ্ছিং হোমলৈ লৈ গ'লোঁ মই তেখেতক চিকিৎসা কৰিলোঁ আৰু বুজিলোঁ তেওঁৰ আন একো বেমাৰ হোৱা নাই কেৱল তেওঁ বাৰ্ধক্যজনিত ৰোগত আক্ৰান্ত হয় ঘৰটো ভালদৰে খাই বৈ আছিলে জানো কিয় ওলাই গ'ল জানো তেখেতৰ আচলতে এলজাইমাৰ হৈছে কথাবোৰ পাহৰি যায় দিনটোকে ৰাতি বুলি ভাবি সেইকাৰণে শুই থাকে আৰু ৰাতি ঘূৰি ফুৰে বাৰে বাৰে খাবলৈ বিচাৰে কাৰণ পাহৰি যায় যে তেখেতে অলপ আগতে খাইছিলে আচলতে ভোকটো আছেনে নাই তেখেতে গমেই নাপায় হয় হয় তেনেকুৱা কৰে তেখেতে আচলতে নিজৰ পৰিচয় পাহৰি গৈছিল মই নাৰ্ছিং হোমৰ পৰা সেইবাবেই তেওঁক ঘৰলৈ লৈ আনিলোঁ ঘৰত মই তেওঁক বহুত মৰম কৰি শুশ্ৰূষা কৰি সুস্থ কৰি তুলিলোঁ দৰবো দিলোঁ তাৰপিছত পেপাৰত ফটো দেখিহে গম পালোঁ যে তেওঁ আপোনালোকৰ মা আপোনাক যে কি বুলি মই ধন্যবাদ দিম ভাবিয়েই পোৱা নাই আপুনি মোৰ দেউতাৰ বয়সৰ আৰু এয়া মোৰ কৰ্তব্য মোৰ মা দেউতা নাই কিন্তু তেখেতক মোৰ নিজৰ মাৰ দৰে লাগিল তেখেতৰ দৰে মানুহক আপোনাৰ দৰে মানুহক অকণমান মৰমৰ প্ৰয়োজন অৱহেলাৰ নহয় সকলোৰে এসময়ত বৃদ্ধ বয়স আহিবই গতিকে মৰমেৰে চিকিৎসা কৰিলে ভালদৰে ৰাখিলে আৰু অকণমান কষ্ট সহ্য কৰিলে এওঁলোকৰ শেষৰ দিনকেইটা বহুত সুখৰ হয় মোৰ কথাখিনি গুৰুত্ব দিব গতিকে আমি ল'ৰা ছোৱালী নাতি নাতিনীবোৰে মাক দেউতাক আৰু ককাক আইতাকৰ পৰামৰ্শ মতে চলিলেহে ভগৱানে আমাক সহায় কৰিব আৰু সংসাৰখন সুখৰ হ'ব এই ধাৰণা আমাৰ এই ধাৰাবাহিকখনৰ প্ৰযোজক আৰু কাহিনীকাৰ ডক্টৰ ৰনেন শৰ্মাৰ ব্যক্তিগত ধাৰণা এলজাইমাৰ ডিজিজ বা ছেনাইল ডিমেনশ্যা ডিজিজৰ চিকিৎসা আছে ইংলেণ্ডত যিটো চিকিৎসা ডন পেনিজল 5 মিলিগ্ৰাম বা 10 মিলিগ্ৰাম ডেইলি টেবলেট খুৱাব লাগে তেতিয়া বেমাৰীজন সুখত থাকে আৰু পৰিয়ালেও শান্তিৰে থাকিব পাৰে এখন ঘৰৰ পুৰুষজনে নিজৰ পইচাৰে বালি চিমেণ্ট আদি কিনি এখন সুন্দৰ ঘৰ বনায় আৰু সেইখন ঘৰৰ মহিলাগৰাকীয়ে নিজৰ মৰমৰ হাতৰ পৰশেৰে দিনে ৰাতিয়ে সজায় সেই ঘৰখন আৰু মন্দিৰলৈ ৰূপান্তৰিত কৰে যিখন ঘৰত ল'ৰা ছোৱালী নাতিপুতি ককা আইতা সকলোৱে সুখ শান্তিৰে বসবাস কৰে সেই মহিলাগৰাকীয়ে যিমান কাম কৰে কোনো মানুহৰ ইমান শক্তি নাই যে পইচাৰে কিনিব পাৰিব তেওঁলোকক আমি মৰম শ্ৰদ্ধা আৰু চেনেহৰ ৰাখিব লাগে তেতিয়াহে আমাৰ ঘৰৰ সকলোৱে সুখ শান্তিত থাকিব পাৰিব ভগৱানেও সেই মহিলাসকলক বুজি নাপায় আমি সাধাৰণ মানুহে এওঁলোককনো কেনেকৈ বুজি পাম আমি যদি আমাৰ ঘৰৰ ছোৱালীৰ লগত আৰু মাসকলক শ্ৰদ্ধাৰে মৰমেৰে ৰাখিব পাৰোঁ তেনেহ'লে আমাৰ জীৱনটো ভাল হ'ব জীৱনৰ